হতাশা হতাশা আৰু হতাশা জয়ী হৈও পৰাজিত বিজেপি ন্যূনতম ব্যৱধানত উপনিৰ্বাচনত জিকিল বিজেপি কিন্তু বিৰোধীৰ হাতত হাৰিল হাজাৰ হাজাৰ ভোটত লোকসভাৰ নিৰ্বাচনৰ পিছতেই বিগত শনিবাৰে ফলাফল ওলাল তেৰটা বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ লোকসভাৰ দৰেই বিধানসভাৰ উপনিৰ্বাচনতো মুখ থেকেচা খালে বিজেপিয়ে দুখন আসনত জয়ী হৈও জয়ৰ ব্যৱধান দেখি সেই জয়ৰো আনন্দ ল'ব পৰা নাই বিজেপিয়ে বিজেপিৰ নিজৰেই প্ৰাৰ্থী আছিল তেৰটা সমষ্টিত তেৰগৰাকী তেৰটা সমষ্টিৰ নিৰ্বাচনত বিজেপিয়ে লাভ কৰিলে মাত্ৰ দুখন আসন তাৰ বিপৰীতে বিৰোধী মিত্ৰজোঁটে লাভ কৰিলে নখন আসন তামিলনাডুৰ আসনখনত ডি এম কেৰ প্ৰাৰ্থী আনিউৰ শিৱা জয়ী হোৱাৰ বিপৰীতে বিহাৰৰ ৰূপলী সমষ্টিত জয়ী হয় নিৰ্দলীয় প্ৰাৰ্থী পশ্চিমবংগৰ চাৰিখন আসনতেই জয়ী হৈছে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী বিজেপিয়ে ৰাজ্যখনত দলটোৰ দখলত থকা চাৰিটা সমষ্টিয়েই হেৰুৱালে এইবাৰৰ উপনিৰ্বাচনত ফলাফল ওলাল দুখন আসনত জয়ী হ'ল বিজেপি কিন্তু এই দুখন আসনত জিকিও যেন অত্যন্ত অশান্তিৰ মাজত দিন কটাবলগীয়া হৈছে বিজেপি নেতৃত্বই ইয়াৰ কাৰণটো হ'ল জয়ী হোৱা বিজেপি প্ৰাৰ্থী আৰু পৰাজিত প্ৰাৰ্থীৰ মাজৰ ভোটৰ ব্যৱধান আৰু আনহাতে বিৰোধী জয়ী প্ৰাৰ্থী আৰু বিজেপিৰ পৰাজিত প্ৰাৰ্থীৰ মাজৰ জয়ৰ অন্তৰ উল্লেখ্য পঞ্জাৱৰ পশ্চিম জলন্ধৰ সমষ্টিত আপৰ প্ৰাৰ্থীগৰাকী জয়ী হৈছে তেওঁ পৰাজিত কৰিছে বিজেপি প্ৰাৰ্থীগৰাকীক 37,325 ভোটৰ ব্যৱধানত বিজেপিৰ প্ৰাৰ্থীগৰাকীক পৰাজিত কৰিছে আপ প্ৰাৰ্থীগৰাকীয়ে ঠিক সেইদৰে তৃণমূল কংগ্ৰেছৰ কৃষ্ণা কল্যাণীয়ে বিজেপিৰ প্ৰাৰ্থীগৰাকীক 50,077 ভোটৰ ব্যৱধানত পৰাজিত কৰিছে বাগদা সমষ্টিত তৃণমূলৰ প্ৰাৰ্থী মধুপৰ্ণা ঠাকুৰে বিজেপিৰ প্ৰাৰ্থীগৰাকীক 33,455 ভোটত পৰাজিত কৰিছে তামিলনাডুৰ ডি এম কে প্ৰাৰ্থীগৰাকীয়ে তেওঁৰ নিকটতম প্ৰাৰ্থীগৰাকীক 67,757 ভোটত পৰাজিত কৰিছে বদ্ৰীনাথ সমষ্টিত কংগ্ৰেছৰ লাখপত সিং বুটলাই 5,924 ভোটত পৰাজিত কৰিছে বিজেপি প্ৰাৰ্থীগৰাকীক বিজেপিৰ প্ৰাৰ্থী বিৰোধীৰ প্ৰাৰ্থীৰ হাতত এনে বৃহৎ ব্যৱধানত পৰাজিত হোৱাটোৱে পুনৰ দুশ্চিন্তাত পেলাইছে বিজেপিক কাৰণ জয়ৰ অন্তৰায়ৰ পৰা এটা কথা স্পষ্ট হয় যে সেইবোৰ সমষ্টিত পুনৰ শতকাই থন ধৰি উঠাৰ সম্ভাৱনা কম বিজেপিৰ কিন্তু তাৰ বিপৰীতে বিজেপিৰ যি দুগৰাকী প্ৰাৰ্থী জয়ী হৈছে তেওঁলোকৰ জয়ৰ ব্যৱধান যথেষ্ট কম হিমাচল প্ৰদেশত জয়ী হোৱা আসনখনত বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মাত্ৰ 1,571 ভোটৰ ব্যৱধানতহে পৰাজিত কৰিবলৈ সক্ষম হয় ঠিক সেইদৰে মধ্যপ্ৰদেশত বিজেপিৰ প্ৰাৰ্থী কমলেশ সাহাই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক পৰাজিত কৰে মাত্ৰ 3,027 ভোটত সেয়ে শনিবাৰে ফলাফল ওলোৱাৰ পিছত দুটা সমষ্টিত জয়ী হৈ বিজেপি যিমান চিন্তিত বাকী 11টা সমষ্টিত বিৰোধীৰ হাতত মুখ থেকেচা খায়ো সমানেই অস্বস্তি আৰু দুশ্চিন্তাত পৰিছে বিজেপি মুঠতে বিজেপিৰ বাবে যাদুকৰী কিবা পৰিৱৰ্তন নহ'লে এই 13টা সমষ্টিত পুনৰ বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'লে পৰাজিত হোৱাটো নিশ্চিত নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট